হৰাইঘাট দলংত চিৰাল ফাট মেৰামতি কৰাৰ পিছতো ফাট মেলিছে হৰাইঘাট দলংত দলংখনৰ দায়িত্বত থকা উত্তৰ পূব সীমান্ত ৰেলৱেৰ একাংশ বিষয়া কৰ্মচাৰীৰ বাবে যেন সোণৰ কণি পৰা হাঁহত পৰিণত হৈছে হৰাইঘাট দলং ডেৰ বছৰ আগেয়ে 9 কোটি টকা ব্যয়েৰে মেৰামতি কৰা হৈছিল এই দলংখন তিনি মাহৰ কাৰণে বন্ধ কৰি মেৰামতি কৰা হৈছিল দলংখন কিন্তু ডেৰ বছৰৰ ভিতৰত পূৰ্বতকৈ অধিক বেয়া হৈছে এই দলংখনৰ অৱস্থা আৰু দলংখনত মেলা ফাটৰ বাবে নিতৌ সৃষ্টি হয় ভীষণ যানজঁটৰ এতিয়াও গা লৰা নাই উত্তৰ পূব সীমান্ত ৰেলৱেৰ আমি ভিজুয়েলস আপোনালোকক দেখুৱাইছো আৰু এইদৰে পুনৰ চিৰাল ফাট মেলিছে হৰাইঘাট দলংত দলংখনৰ দায়িত্বত থকা উত্তৰ পূব সীমান্ত ৰেলৱেৰ একাংশ বিষয়া কৰ্মচাৰীৰ বাবে এতিয়া সোণৰ কণি পৰা হাঁহত পৰিণত হৈছে এই দলংখনৰ মেৰামতিৰ কাম আৰু ডেৰ বছৰ আগেয়ে 9 কোটি টকা ব্যয়েৰে মেৰামতি কৰা হৈছিল এই দলংখন কিন্তু তিনি মাহৰ কাৰণে বন্ধও কৰি দিয়া হৈছিলে মেৰামতিৰ বাবে এই দলংখন কিন্তু পুনৰ দলংখনত পূৰ্বতকৈ অধিক ফাটৰ সৃষ্টি হৈছে ফলত যানজঁটৰ সৃষ্টি হৈছে আৰু এই সন্দৰ্ভত অধিক খবৰ আমাক দিব আমাৰ সাংবাদিক দিগন্ত বৰদলৈয়ে ঐতিহাসিক হৰাইঘাট দলং এতিয়া যেন একাংশ ৰেল বিভাগৰ বিষয়া কৰ্মচাৰীৰ কাৰণে ধন ঘটাৰ এক পথ হৈছে আৰু বাৰে বাৰে মেৰামতি কৰে আৰু বাৰে বাৰে ফাটি যায় এই হৰাইঘাট দলং মই হৰাইঘাট দলঙৰ পৰা এই দৃশ্য দেখুৱাবলৈ যত্ন কৰিছোঁ কেমেৰাপাৰ্চন গোপাল ঠাকুৰে দেখুৱাইছে যে উত্তৰ পূব সীমান্ত ৰেলৱে দায়িত্বত থকা এইখন হৰাইঘাট দলং আৰু এইখন হৈছে ঐতিহাসিক হৰাইঘাট দলং আৰু এই হৰাইঘাট দলংখন বাৰে বাৰে মেৰামতি কৰে বাৰে বাৰে ফাটি যায় আৰু তাৰ ফলত ভীষণ যানজঁটৰ সৃষ্টি হয় মই পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকক দেখুৱাই আছোঁ যে উত্তৰ পূব সীমান্ত ৰেলৰ দায়িত্বত থকা ঐতিহাসিক হৰাইঘাট দলঙৰ এই অৱস্থা আৰু তেওঁলোকৰ কাৰণে এইখন হৰাইঘাট দলং যেন সোণৰ কণী পৰা হাঁহত পৰিণত হৈছে আৰু একাংশ বিষয়া কৰ্মচাৰী ঠিকাদাৰৰ লুণ্ঠন ৰাজ চলিছে এই ঐতিহাসিক হৰাইঘাট দলঙত আৰু প্ৰায় তিনিমাহ বন্ধ কৰি ডেৰ বছৰ আগে এইখন হৰাইঘাট দলং মেৰামতি কৰা হৈছিলে প্ৰায় 9 কোটি টকা খৰচ কৰা হৈছিল কিন্তু সেই 9 কোটি টকা যেন নদীত পৰি গ'ল আৰু এনেধৰণে চিৰাল ফাট দিছে মই পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শক দেখুৱাইছোঁ এনেদৰে ভয়ংকৰ অৱস্থাৰ সৃষ্টি হৈছে ঐতিহাসিক হৰাইঘাট দলঙত আৰু ঐতিহাসিক হৰাইঘাট দলঙত এনেধৰণৰ 11টা সূতা আছে আৰু 11টা সূতাত প্ৰায় 11টা জইন আছে আৰু এই 11টা জইন এনেধৰণে চিৰাল ফাট দিছে মই পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকক দেখুৱাবলৈ যত্ন কৰিছোঁ যে উত্তৰ পূব সীমান্ত ৰেলৱে দায়িত্বত থকা এইখন হৰাইঘাট দলং আৰু অসমীয়া তথা অসমৰ কাৰণে এটা ঐতিহাসিক হৰাইঘাট দলঙৰ এই অৱস্থা আৰু এইখন হৰাইঘাট দলং একাংশ ৰেল বিভাগৰ বিষয়া কৰ্মচাৰীৰ কাৰণে সোণৰ কণী পৰা হাঁহত যেন পৰিণত হৈছে আৰু তেওঁলোকে বাৰে বাৰে মেৰামতি কৰে আৰু বাৰে বাৰে এনেধৰণে চিৰাল ফাট দিয়ে মই পুনৰ কৈছোঁ যে প্ৰায় ডেৰ বছৰ আগে 9 কোটি টকা ব্যয় কৰি এই হৰাইঘাট দলং মেৰামতি কৰা হৈছিল আৰু সেই সময়ত প্ৰায় 3 মাহৰ কাৰণে বন্ধ কৰি দিয়া হৈছিল হৰাইঘাট দলং কিন্তু তাৰপিছত হৰাইঘাট দলং মুকলি কৰি দিয়া হ'ল যদিও তাৰপিছতেই এই হৰাইঘাট দলং পুনৰ চিৰাল ফাট দিলে আৰু তাৰ ফলত প্ৰায় 9 কোটি টকা নদীত দলিয়াই দিয়াৰ দৰে হ'ল স্থানীয় এজন ব্যক্তি আছে তেখেতৰ লগত কথা পাতিবলৈ যত্ন কৰিছোঁ কি ক'ব এইখন হৰাইঘাট দলং বাৰে বাৰে মেৰামতি কৰে বাৰে বাৰে ভাঙি যায় কি ইয়াৰ অন্তৰত কি বুলি ক'ব বিচাৰে ইয়াৰ অন্তৰত আমাৰ ৰেল বিভাগৰ কিছুমান অফিচাৰৰ কেপেবিলিটি আছে আৰু সিহঁতে এইটো দলংটো ধৰিছে শুনাত কণী পৰা হাঁহত ধৰে বাৰে বাৰে ভাঙিব ঠিকাদাৰক দিব সিহঁতে কমিশ্যন পাব আমাৰ গাড়ীবিলাক যে ইমান বেয়া হয় ইমান ডাঙৰ ডাঙৰ ফাট আছে চাব আপোনালোকে চালে গম পাব ইমান ডাঙৰ আমাৰ গাড়ীখন গোটেইকেইটা বেয়া হৈ যায় তো ৰেল বিভাগে দিব বেয়া ঠিকাদাৰ কামবিলাক দিয়ে সিহঁতে কমিশ্যন পায় কামবিলাক বেয়া হয় 1 বছৰে নাযায় বেয়া হৈ যায় এটা ভালদৰে কৰিলে হ'ল ভাল ঠিকাদাৰ দিলে হ'ল এইটো আমাৰ এইটো আপত্তি এক ভয়ংকৰ কথা বুলি ক'ব লাগিব যে হৰাইঘাট দলঙৰ এই অৱস্থা প্ৰায় 11টা বৰ্ডলৈ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।